नमस्कार, मैं अमिया नेउ কলিতাই আপোনালোক সকলোলৈকে ভক্তি ভৰা সেৱা নিবেদন কৰিছো। আৰু এটি গুৰুত্বপূৰ্ণ বিষয় লৈ আজি মই আপোনালোকৰ আগত এই ভিডিঅটো প্ৰস্তুত কৰিছো। আপোনালোকে সকলোৱে দেখিছে বা শুনিছে যে এটি গোষ্ঠীয়ে দিহানাম ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ ওলাইছে। ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ ওলাইছে, বিহু অলপ দিনতে কৰিলে, সকলোৱে জানিছে দেখিছে, দিহানামো কৰিবলৈ লৈছে। সেইটো আমি কোনো কাৰণতে বাধা দিব বিচৰা নাই, কিন্তু আমি এতিয়া এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকক এইটো ক'ব বিচৰা হৈছে যে আপোনালোকে যিটো নাম ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ ওলাইছে সেয়া কেতিয়াও দিহানাম নহয়। আজি ৰাতি শিলা বৰশিলে নুশুনি প্ৰজাৰ মাত, পালি পহৰীয়া সবে নিদ্ৰা গ'লে উপজিলে জগন্নাথ, এই নামটো গোসাঁই উপজা নাম আমি সকলোৱে জানো বা আপোনালোকেও জানে, সৰুৰ পৰা হয়তো শুনি আহিছে। ই কেতিয়াও দিহানাম নহয়। যে দিহানামৰ যি চৰিত্ৰ আৰু বৈশিষ্ট্য থাকিব লাগে সেই উপদেশ এই নামটোত কেতিয়াও আমি প্ৰতিফলিত হোৱা দেখা নাই। এই কথা হ'ল, তেওঁলোকে এই দিহানাম বুলি এই নামষাৰক যেতিয়া তেওঁলোকে ৰেকৰ্ড কৰিবলৈ আগবাঢ়িছে, তেওঁলোকে দিহানামৰ লগত জড়িত কোনোবা ব্যক্তিক তেওঁলোকে সোধা পোছা কৰিছিলে নে নাই কৰা? আচলতে আৰু এটা কথা কৈছো যে অসমৰ এটা সংস্কৃতি, অসমীয়া জনজীৱনৰ মেৰুদণ্ডস্বৰূপ এই দিহানামক তেওঁলোকে যেতিয়া বিশ্ব দৰবাৰলৈ উলিয়াই দিব বিচাৰিছে, তেতিয়াহ'লে যে অসমৰ প্ৰত্যেকখন জিলাৰ মহিলাসকলৰ লগত বা যুৱক যুৱতীসকলৰ লগত তেওঁলোকে আচলতে সংযোগ স্থাপন কৰিব লাগিছিল। কিন্তু দিহানামৰ লগত জড়িত হৈ থকা ব্যক্তিসকলৰ লগতো তেওঁলোকে সংযোগ স্থাপন কৰা নাই বুলি মই গম পাইছো। যিহেতু আমি সৰুৰ পৰা দিহানামৰ লগত জড়িত হৈ আছো, আমি সহযোগিতা আগবঢ়াও নবঢ়াওঁ পাছকথা, কিন্তু আমাৰ লগত কোনো কাৰণতে তেওঁলোকে সহযোগ আগবঢ়োৱা নাই। আৰু কথা হ'ল যে আমাৰ উজনিৰ পৰা নামৰিলে প্ৰতিখন জিলাৰে মহিলাসকল বা যুৱকসকল একত্ৰিত হৈ থকা এটুকুৰা ঠাই হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘ। শ্ৰীমন্ত শংকৰদেৱ সংঘ এটা অসমীয়া জাতিৰ এটা জাতীয় সংঘ, য'ত আমি সকলোকে একত্ৰিত কৰিব পৰা হয়। আৰু সেই ঠাই যদি আমি একত্ৰিত হৈ যদি আমি নাম এভাগ আমি শুদ্ধ সত্য ৰূপত যদি উপস্থাপন কৰিবলৈ আমি আলোচনা কৰিব পৰা হ'লহেঁতেন, কিন্তু তেওঁলোকে প্ৰকৃততে কৰিছেনে নে সেইখিনি কথা, বা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিষয়ববীয়াসকলৰ লগত কথা বতৰা পাতিছেনে, আলোচনা কৰিছেনে যে আমি এনেকুৱা এটা কাম কৰিবলৈ লৈছোঁ, বা সত্ৰ মহাসভাও আছে অসমত, সত্ৰ মহাসভাৰ লগত এই কথাখিনি আলোচনা কৰিছেনে, এইটো এটা খুব গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে যে কি কাৰণে আচলতে গোসাঁই উপজা নাম ভাগকে দিহানাম ৰূপে ৰেকৰ্ড কৰিবলগীয়া হৈছে বা কৰিবলৈ বিচাৰিছে, যে অসমত দিহানামৰ লগত দিহানামক সাধনা হিচাপে লৈ থকা বা দিহানাম জনা বুজা ব্যক্তিৰ অভাৱ ঘটিছে নেকি, এই কথাটো আমি খুব চিন্তিত হৈ পৰিছো। বিশেষ সূত্ৰমতে গম পাইছো প্ৰায় তেওঁলোকে প্ৰস্তুতি আৰম্ভ কৰিছে, বা এই কথাটো তেওঁলোকক আমি অৱগত কৰিছো যে আপোনালোকে কোনো কাৰণতে যে দিহানাম নোহোৱা এটি বিষয় আপোনালোকে দিহানাম বুলি উপস্থাপন কোনো কাৰণতে নকৰিব। যদি আপোনালোকে যিহেতু এইটো সংৰক্ষণ হ'ব, এই সংৰক্ষণ হোৱা বিষয়টো আপোনালোকে ভুলভাৱে কিয় আপোনালোকে প্ৰচাৰ কৰিব বিচাৰিছে, গতিকে সেই কথাটো আমি জানিব পৰা নাই। আৰু আমি এই কথাটো অনুৰোধ কৰিছোঁ আপোনালোকক প্ৰথমবাৰ যে আপোনালোকে কোনো কাৰণতে এই বিষয়টো দিহানাম হিচাপে আপোনালোকে কোনো কাৰণতে উপস্থাপন নকৰিব। যদি গোসাঁই নামকে, যদি গোসাঁই উপজা নামভাগকে যদি আপোনালোকে দিহানাম হিচাপে উপস্থাপন কৰে, তেতিয়াহ'লে বাকী কিন্তু মহিলাসকলে পৰিৱেশন কৰি থকা বা ইমান বছৰ বছৰ পৰিৱেশন কৰি থকা এই দিহানামবোৰ অস্তিত্ব দেখোন নাথাকিব। তেতিয়াহ'লে বাকীবোৰ কি হ'ব, সেইখিনি দিহানাম নেকি? গতিকে এইখিনি কোনো কাৰণতে গোসাঁই উপজা নামটো আপোনালোকে দিহানাম বুলি কেতিয়াও ৱৰ্ল্ড ৰেকৰ্ড নকৰিব। আপোনালোকে পুনৰবাৰ বিবেচনা কৰক আৰু যোগ্যজনৰ পৰা, বিজ্ঞজনৰ পৰা, গুণী জ্ঞানী জ্যেষ্ঠজনৰ পৰা যি দিহানাম জানে তেওঁলোকৰ পৰা আপোনালোকে দিহানামৰ বিষয়বস্তু লৈ লওক, তাৰপাছত আপোনালোকে ৰেকৰ্ড কৰক, আমি তাতে আপত্তি কৰিবলগীয়া একো কথা নাই। সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মোৰ চেনেলৰ জৰিয়তে এই ভিডিঅ'টো মই আগবঢ়াই দিছোঁ, আপোনালোকে সকলোৱে শ্বেয়াৰ কৰি দিব আৰু এই বিষয়টো নিশ্চয় আমি সকলোৱে জনাটো অতি প্ৰয়োজন বুলি মই অনুভৱ কৰিছোঁ। নমস্কাৰ।